নমস্কাৰ, আপোনালোকক সত্যলৈ স্বাগতম জনাইছোঁ। মই জয়ন্ত কুমাৰ ডেকা। যোৱাকালিৰে পৰা এটা ভিডিঅ' ক্লিপে সামাজিক মাধ্যমত তোলপাৰ লগাইছে, তোলপাৰ লগাইছে আমাৰ হৃদয়বোৰ। আৰু এই ভিডিঅ' ক্লিপটো কি আছিল হয়তো মই নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। এই ভিডিঅ' ক্লিপটো আছিল এগৰাকী কটনীয়ানক, এগৰাকী আৰক্ষী বিষয়াই ৰাস্তাৰ মাজত প্ৰহাৰ কৰাৰ এটা নিৰ্মম দৃশ্য। এই দৃশ্যটো চাই হয়তো কাৰোবাৰ চকু পানী ওলাইছে, কোনোবা দুখত ভাগি পৰিছে। এই যে ঘটনাটো হৈ গ'ল, এই ঘটনাটোৰ জৰিয়তে আমি কি শিক্ষা পালোঁ বা আমি কি ভাবিলোঁ যে এয়া এখন সভ্য সমাজ বা সুস্থ সমাজৰ এনে ঘটনা হয়নে? এবাৰ চিন্তা কৰকচোন। আৰু এনেধৰণৰ কিছু প্ৰশ্ন লৈ মই আজি আহিছোঁ কটন বিশ্ববিদ্যালয়। কটন বিশ্ববিদ্যালয়ত মোৰ সৈতে আছে কিছু ছাত্ৰ ছাত্ৰী। মই প্ৰথমতে কটন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন সভাপতি ছাত্ৰ একতা সভাৰ হিমাংশু আছে, হিমাংশুক সুধিছোঁ যে এই ঘটনাটোৱে তোমাৰ মনত কেনেকুৱা সাজ বহুৱাইছে। চাওক, প্ৰথমতে ক'ব লাগিব, দিনটোৰ আৰম্ভণি আমাৰ যেতিয়া হয়, পুৱাই যেতিয়া উঠি বাতৰি কাকতখনত আমি চকু ফুৰাওঁ, বিভিন্ন অপৰাধমূলক ঘটনা আমাৰ দৃষ্টিগোচৰ হয়। কাৰোবাৰ হত্যাকাণ্ড, কাৰোবাৰ লুণ্ঠন, ডকাইতি, চুৰি, এই অপৰাধসমূহ যে হয় জনসাধাৰণে এই প্ৰশাসন বিভাগটোলৈ, প্ৰশাসন যন্ত্ৰটোলৈ বহুত আশাৰে বাট চাই ৰয় যে তেওঁলোকে আমাক অলপ সকাহ দিব, আমাক এখন সহায়ৰ হাত আগবঢ়াব। যেতিয়া খুদ পুলিচ প্ৰশাসনেই যেতিয়া এনেকৈ অপৰাধমূলক ঘটনাত নিয়োজিত হয়, জড়িত হয়, তাৰপিছত আচলতে ক'বলৈকৈ একো ভাষা নাথাকে আৰু ইয়াৰ প্ৰশ্নৰ উত্তৰো আমাৰ হাতত নাই। এই প্ৰশ্নৰ উত্তৰসমূহ আচলতে আমি চৰকাৰখনলৈ এৰিলোঁ। কালি ফাঁচী বজাৰৰ যিটো ঘটনা সংঘটিত হ'ল, এখন ছাত্ৰৰ ওপৰত যি নিৰ্মমভাৱে প্ৰহাৰ কৰিলে এটা ৰাজহুৱা স্থানত, এইটো খুবেই বেআইনী হৈছে, খুবেই অমানৱীয় হৈছে আৰু খুবেই এটা বৰ্বৰ ঘটনা বুলি আমি ক'ব বিচাৰিম। আৰু এই কাণ্ডক আমি ধিক্কাৰ দিছোঁ। আচলতে বহুতে কৈ আছে যে সেইজন এজন ছাত্ৰ বা কটনৰ ছাত্ৰ আছিল কাৰণে বস্তুটোৱে বেছি গুৰুত্ব পালে নেকি। আমি ক'ব বিচাৰিছোঁ সেই ব্যক্তিজন বা সেই মানুহজন বা সেই যুৱকজন এজন ছাত্ৰ বা কটনৰ ছাত্ৰ সেইটো ডাঙৰ কথা নহয়। তাৰ উপৰিও এজন তেওঁ ব্যক্তি, তেওঁৰ নিজৰ আত্মসন্মান আছে, সেই আত্মসন্মান কোনোবাখিনি হয়তো কালি লাঘৱ হোৱা যেন অনুভৱ হৈছে আমাৰ। তাৰপিছত আমি এই যুৱকজনৰ লগত যে কথা পাতিছিলোঁ, সি কৈছে যে মোৰ পিতৃ নাই, মোৰ দেউতা নাই, মই ইয়াতে ডেলিভাৰী কৰি মই চলি আছোঁ, মায়ে যদিও মোক মাহৰ মূৰত কিবা এটা দিয়ে, হয়তো টনা আজোৰা হয়, সেইকাৰণে জমেট' কৰিয়ে নিজৰ ৰুমৰ ভাড়া দি আছোঁ, পঢ়া শুনাৰ খৰচ দি আছোঁ, ঘৰত এজনী ভণ্টিও পঢ়ি আছে, তাইকো পঢ়া শুনা কৰাত মই সহায় কৰি আছোঁ। তাৰপিছত যেতিয়া কালি এনেকুৱা এটা ঘটনা হ'ল, আমি খুবেই দুখ পাইছোঁ, খুবেই লাজ পাইছোঁ। এটা কথা ক'ব লাগিব ইয়াতে যে এজন দুজন মুষ্টিমেয় যি বিষয়া আছে, তেওঁলোকৰ যি কুকৰ্ম, এনেকুৱা কুকৰ্মৰভাৱে আচলতে অসমৰ বিভিন্ন প্ৰান্তত থকা কিছুমান কিন্তু নিষ্ঠাৰে কাম কৰাও আৰক্ষী বিষয়া আমাৰ চকুত পৰিলক্ষিত হয়। কিন্তু তেওঁলোকে হয়তো আজি খুব দুখ পাইছে, তেওঁলোকে লাজ পাইছে, ৰাইজৰ ককৰ্থনা শুনিব লগা হৈছে। আৰু গোটেই যে আজি অসমতে গোটেই বিষয়টোক লৈ যে মানুহে নিজৰ ক্ষোভ প্ৰকাশ কৰিছে, খঙত উত্তাপ লৈছে, নহ'ব কিয়, সদায় পেপাৰত যদি এনেকুৱা বাতৰিসমূহ দেখিবলৈ পায়, চিলনী চোৰ হয়, সৰু সৰু চোৰ, সৰু হওক ডাঙৰ হওক, চোৰ হওক ডকাইত, এনেকুৱা ঘটনাসমূহ চলি থাকে, কিন্তু আৰক্ষীৰ পৰা কোনো ধৰণৰ সহায় বুলি ক'ম বা কোনো সেই ৰেপিড একশ্যন এটা দেখিব নাপায়। তাৰপাছত যেতিয়া এনেকৈ নিৰীহৰ ওপৰত যেনেকৈ অত্যাচাৰ চলা দেখা যায়, ৰাইজ খঙত উত্তাপল হোৱাটো সামান্য কথা। আৰু কালি DGP মহোদয়ে এটা টুইট কৰিছে, DGP মহোদয় টুইটত জনাইছে যে একশ্যন লোৱা হ'ব। আমি কটনীয়ানে তেওঁলৈ এটাই আমাৰ আহ্বান যে এইটো এটা যাতে অকল টুইট বা এটা ফেচবুক পোষ্ট হিচাপে যাতে পৰি নৰয়, এটা উচিত তদন্ত হ'ব লাগে আৰু এটা নিৰপেক্ষ তদন্ত হ'ব লাগে। আৰু এটা কথা আমি সুনিশ্চিত কৰিব লাগে, আচলতে সকলোৱে মিলি সুনিশ্চিত কৰিব লাগে, অসমখন আমাৰ, এখন কোনো UP বা বিহাৰ নহয়, অসমখন অসমীয়াৰ, অসমৰ জনসাধাৰণৰ। সেয়ে আমি সকলোৱে সুনিশ্চিত কৰিব লাগে, সাধাৰণ ৰাইজ হওক, চৰকাৰ হওক, যাতে জনসাধাৰণৰ এই যিটো মানে আমাৰ চিষ্টেমটোৰ ওপৰত আমাৰ বিশ্বাসটো যাতে ঘূৰি নাযায়, আস্থা আৰু বিশ্বাস। মই আকৌ আহিম হিমাংশুৰ ওচৰলৈ। মোৰ সৈতে আৰু কেইগৰাকীমান ছাত্ৰ ছাত্ৰী আছে, তোমাৰ নামটো? নমস্কাৰ, মই ডিম্পী ডেকা। ডিম্পী ডেকা, ঘৰ ক'ত? মোৰ মঙলদৈ, দৰং। মঙলদৈ, যেতিয়া মই এটা কথা সুধিছোঁ যে তুমি হোষ্টেলত থাকা, হয়, হোষ্টেললৈ এটা পইচা তোমাৰ মা দেউতাই পঠায় প্ৰত্যেক মাহতে, হয়তো সেই পইচাখিনি, সেই টকাখিনি জ্ঞানদীপৰ মাকে হয়তো পঠিয়াব পৰা নাছিল, যাৰ বাবে
এজন ছাত্র যিয়ে নিজের মাক দেউতাকর কথা চিন্তা করে একটা ডেলিভারি বয় হিসাবে কিছু হাত খরচ উলিয়াইছিল, পড়ার খরচ উলিয়াইছিল। এই যে তোমার পিতৃয়ে বা মাতৃয়ে তোমালৈ পয়সা পঠায়, তেওঁলোকৰ এটা কথা তুমি অনুভৱ কৰানে যে তেওঁলোকে যেতিয়া এই মাহত পইচা পঠালে নেক্সট মাহত তেওঁলোকে কেনেকৈ পইচা পঠাব, সেই চিন্তাত কিন্তু এটা মাহ তেওঁলোকৰ পাৰ কৰি দিয়ে। আৰু তোমাক ভাল এগৰাকী ছাত্ৰী হিচাপে গঢ়ি তোলাৰ কাৰণে তেওঁলোকে কষ্ট কৰে। এই যে বিষয়টো তুমি কি বুলি ভাবা, মাক দেউতাকে কিমান কষ্ট কৰে? আসলে হয় আমি সকলে বহুত দূরত পড়ি আছো যেহেতুকে, আর ঘরের পরাও কিছু হয়তো সবরে প্রবলেম থাকে কিছু, আর পড়বর কারণে পয়সা দিবর কারণেও, আর আমি গম পাইছো যে জ্ঞানদীপে যে ডেলিভারি বয় এই কামটো করেছে ঘরত কোনে গম পোৱা নাছিলে। আর যেতিয়া এই ঘটনাটো হল তারপর মাকেও গম পালে, সবে গম পালে, আর হয়তো অকনমান নিজকে লাজও পালে এনেকুৱা হৈছে, আর ঘটনাটো বহুত বেয়া হল। এই যে জ্ঞানদীপর মাকে নাজানিছিলে, জ্ঞানদীপে মাকক জনাব খোঁজা নাছিলে যে তেওঁ ডেলিভারি বয় করে মাকর কিছু কষ্ট লাঘব করব বিচাৰিছিলে, কিন্তু সেই কথাটো মাকে যেতিয়া গম পালে, যেতিয়া নিজৰ পুতেকক মারি থকা ভিডিওটো মাকে দেখা পালে, তেতিয়া মাকর যি অনুভব সেই অনুভবটো নিশ্চয় আপুনিও অনুভব করব পাৰিছে। এটা কথা কৈছো, মাকর যিখিনি কথা, মাকর যিখিনি বাৰে প্ৰতি সংবাদ মাধ্যমৰ আগত তেওঁ কৈ আছে যে মোৰ লৰাই বৰ ভয় খাইছে, আজি জ্ঞানদীপৰ বহু সংবাদ মাধ্যমৰ আগত দিয়া বক্তব্য মই শুনিছিলোঁ। শুনি এটা কথাই অনুভৱ কৰিছোঁ, সংবাদ মাধ্যমে সুধিছে যে পুলিচ থানাৰ ভিতৰত আপোনাক আৰু কিবা দুৰ্ব্যৱহাৰ কৰিছে নেকি, তেতিয়া জ্ঞানদীপে কৈছিলে নাই। জ্ঞানদীপক সুধিছিলে আপুনি সেই বিষয়াজনৰ কিবা শাস্তি হোৱাটো বিচাৰিছেনে, জ্ঞানদীপে খুব এটা ৰিয়েকশ্যন তেনেকুৱা দিয়া নাই। জ্ঞানদীপে কৈছে মোৰ ভুল হৈছিল আৰু সেইকাৰণে মই এনে ধৰণৰ শাস্তি পাইছোঁ। কিন্তু ইয়াৰ ভিতৰত নিশ্চয় কিবা এটা ভয় লুকাই আছে জ্ঞানদীপৰ, আৰু সেই ভয়টো আমি আমি কটনীয়ানে, আমি অসমৰ জনগণে জ্ঞানদীপৰ ভয়টো ভাঙিব লাগিব, জ্ঞানদীপৰ মাকৰ ভয়টো ভাঙিব লাগিব, প্ৰত্যেকজন অভিভাৱকৰ মনত থকা তেওঁলোকৰ সন্তানসকলক তেওঁলোকে যি আশাৰে পঠিয়াইছে তেওঁলোকৰ মনত থকা ভয়বোৰ ভাঙিব লাগিব। আমাৰ লগত আৰু এগৰাকী ছাত্ৰ আছে, তোমাৰ নামটো? মোৰ নাম কুলদীপ গৌতম শৰ্মা আৰু মোৰ ঘৰ নলবাৰী জিলাৰ থমধমাত। এই যে মাহেকৰ মূৰত মা দেউতাই পইচাটো পঠায়, তুমি কেতিয়াবা চিন্তা কৰিছানে যে দেউতাই কেনে কিমান কষ্ট কৰি পইচাটো পঠাইছে, কেনেকৈ পইচা পঠাইছে? দেউতাক কেতিয়াবা ক'বলৈ মন যায়নে তোমাৰ যে দেউতা এই বছৰ এই মাহত মোৰ বেছি পইচা নহ'লে হ'ব, মই চলিব পাৰিম? তোমাৰ অনুভৱটো কোৱাচোন। প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ একোটা সপোন থাকে আৰু প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ যি জীৱন নিৰ্বাহৰ প্ৰক্ৰিয়া সকলোৰে বেলেগ বেলেগ। কিছুমানে ফুটপাথৰ হোটেলত পাঁচটকীয়া চাহ খাই ভাল পায়, কিছুমানে নামী দামী কেফেত চাহ খাই ভাল পায়। আপুনি যদি ফুটপাথত চাহ একাপ খায় তেন্তে আপোনাৰ 5 টকা খৰচ হ'ব, যদি আপুনি কেফে এখনত গৈ চাহ একাপ খায় তেন্তে আপোনাৰ 100 টকা এটা যাব। গতিকে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ জীৱন ধাৰণৰ প্ৰণালী বেলেগ বেলেগ। এতিয়া মোক যেতিয়া ঘৰৰ পৰা পইচা পঠায়, মোৰ যিহেতু দেউতা নাই, মায়ে এটি ক্ষুদ্ৰ চাকৰি কৰি মোক পোহপাল দি আছে বা মোক মাহেকত মায়ে পইচা এটা পঠায়, এতিয়া মাক মই মায়ে যেতিয়া পইচাটো পঠায় প্ৰত্যেকদিনে ভাবোঁ যে মায়ে কিমান কষ্ট কৰি বা কিমান কষ্টৰ বল বিনিময়ত সেই টকাখিনি উপাৰ্জন কৰি মোক পঠিয়াইছে, মই প্ৰত্যেকবাৰে ভাবোঁ। আৰু যিহেতু আপুনি কৈছে উপাৰ্জনৰ কথা কৈছে, আজি জ্ঞানদীপে গুৱাহাটীত যে ডেলিভাৰী বয় হিচাপে কাম কৰে এইটো কথা তাৰ মাকে গম নাপায়, আৰু ময়ো যে গুৱাহাটীত 2-3টা টিউচন কৰোঁ এইটো কথাও কিন্তু মায়ে গম নাপায়। গতিকে কিছুমান আমাৰ হাবিয়াস থাকে যে সন্ধিয়া হোৱাৰ লগে লগে মই একো নাই, যিহেতু মই এনেও মোৰ ঘূৰিবলৈ মন যায়, মই ৰেপিডোৱে চলালোঁ বা মই উবেৰে চলালোঁ বা মই কিবা ডেলিভাৰী বয় হিচাপে কাম কৰিলোঁ, গতিকে এইটো কোনো বেয়া কথা নহয়। আৰু এই যিটো তার যিটো চিন্তা, এই তার চিন্তাটো এক প্রকার অর্থনৈতিক স্বাবলম্বিতা, গতিকে সি এটা অর্থনৈতিক স্বাবলম্বিতার উদাহরণ হব খুঁজেছিল। আর উদাহরণ হবলৈ যাওতে যোৱাকালিৰ যিটো ঘটনা, যোৱাকালি ঘটনাটো তার এই যিটো স্বাবলম্বিতার পথ, স্বাবলম্বিতার পথ হেঙার হয়ে পড়ছে। গতিকে প্রত্যেকগৰাকী ছাত্র ছাত্রীয়ে কেনেকৈ চলিব, নিজা এটা সপোন থাকে, নিজা এক চিন্তা থাকে, সেই চিন্তাৰে আগুৱাই যোৱাৰ ক্ষেত্রত কিমানখিনি টকা প্রয়োজন হওয়া প্রতিগী ছাত্র ছাত্রী জানে। সেই মর্মে কিছু ছাত্র ছাত্রী গোটেখিনি টাকা ঘরত বিচারে আর কি, একাংশই অবশ্যই নিজের উপার্জনের পথ উলিয়াবলে নিজে চেষ্টা করে। আমি জানো আমার আর কে বি ছাত্রাবাস বা NBD ছাত্রীনিবাসর কেবাগরো ছাত্র বা ছাত্রী সন্ধ্যার সময় টিউশন করে, গতিকে তেনেকেও দুপয়সা উপার্জন করেছে, যার জড়িয়ে এটা মাহেকত এদিন কেফেট খাইছে বা নামি দামি এটা রোল খাইছে। গতিকে সকলোরে জীবন ধারণের প্রক্রিয়া বেলেগ বেলেগ, সেই মর্মে সকলে চলে। ধন্যবাদ, মই আকৌ আহিম। এই যে এওঁ এটা কথা কলে, কোনোবাই টিউশন কৰি ইনকাম কৰিছে, উপাৰ্জন কৰিছে, এই যে উপাৰ্জনৰ পথবোৰ, জ্ঞানদীপে ডেলিভাৰী বয় কৰিছিল, আজি কালিৰ ঘটনাটোৱে এটা হেঙাৰ এখন হ'ল বুলি এওঁ কৈছে,
গতিকে এনেকুৱা নহ'বনে কালি কোনোবাই যদি উবেৰ চলাব খুজিছে, কোনোবাই যদি বেলেগ এটা কাম কৰিব খুজিছে, তেওঁতো সেই অৰ্থনৈতিক স্বাৱলম্বিতাৰ পৰা আঁতৰি থাকিব লাগিব। আমি অসম আন্দোলন কৰিছিলোঁ, তেতিয়া অসম আন্দোলনত আমি স্বাৱলম্বী হ'বলৈ আমি দোকান দিছিলোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বই হয়তো জানে, আমি দোকান দিছিলোঁ, দোকানৰ পৰা উপাৰ্জন কৰিছিলোঁ। সেই যে অৰ্থনৈতিক স্বাৱলম্বিতা, আজি যে জ্ঞানদীপে যিটো কথা কৈছে, কটনৰ বহু ছাত্ৰ ছাত্ৰীয়ে টিউচন কৰে, তেওঁলোকে বিভিন্ন উপায়েৰে তেওঁলোকে উপাৰ্জন কৰে, সেইবোৰ বন্ধ হৈ নাযাবনে? এনে এটা ঘটনা ইমান সাধাৰণভাৱে আমি কিয় লৈছোঁ বাৰু? আমি বাৰে প্ৰতি কৈছে যে কোনো ধৰণৰ তদন্ত হোৱা নাই বা তদন্ত প্ৰক্ৰিয়াটো খুব লেহেমীয়া হৈছে। এই ক্ষেত্ৰত কি ক'বা তুমি? কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম তাজদিক আক্তাব, মোৰ ঘৰ শিৱসাগৰ জিলাৰ গেলেকীত। এই যে কালিৰ যিটো ঘটনা হ'ল, হয়, পুলিচ বিষয়াগৰাকীয়ে যি নিৰ্মম কাণ্ড কৰিলে, তুমি কি ক'বা, কি হোৱা উচিত? কথাটো হ'ল যে আমি ঘটনাটো দেখি প্ৰথম কথা খুব এটা দুখজনক মানে কথা, এনেকুৱা হ'ব নালাগিছিল। তেওঁ আপুনিও অলপ আগত কৈ গ'ল যে তেওঁ কৈছে যে তেওঁ তেনেকুৱা কোনো শাস্তিমূলক ব্যৱস্থা জ্ঞানদীপে বিচৰা নাই আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে। তেওঁ খুব মানে ভবা নাছিল, আমি নৰ্মেলি কেতিয়াবা সোমাই যাওঁ, নো এণ্ট্ৰিত কেতিয়াবা দেখিলে, বাট দেখিলে আমি কেতিয়াবা যাওঁগৈ। তেওঁ তেনেকৈ ভাবিয়ে সোমাই গৈছিল, তেওঁ ট্ৰেফিক ছিগনেলটো ভুল কৰিছিল, সেইবাবে তেওঁক শাস্তিমূলক বেলেগ ব্যৱস্থা আছে, তেওঁৰ স্কুটিখনত চালান লগাব পাৰে, তেওঁক আনি লাগিলে দুটা ধমকিয়ে দিয়ক, সেইটো এটা বেয়া কথা নহয়। তেওঁক ক'ব পাৰে যে তই নো এণ্ট্ৰিত কিয় সোমাই গৈছ, কিন্তু যিটো ব্যৱহাৰ কৰিলে, তেওঁক ধৰি মাৰিছে, দুই তিনি গোচা দিছে, দোকানখনত হেঁচা মাৰি ধৰিছে, মাৰি পেলাম বুলি, মাৰি পেলাম, তোক মাৰি পেলাম, জোৰ দিছ নেকি, এনেকুৱা কিছুমান বাক্য ইউজ কৰিছে, এইবিলাক বেয়া কথা নহয় জানো। মাৰি পেলাম, এইটো এটা কেনেকুৱা কথা হ'ব পাৰে? মাৰি পেলাম বুলি শব্দটো ব্যৱহাৰে কৰিব নালাগে একচুৱেলি, এইটো এটা খুব দুখজনক বিষয়। আৰু জি পি সিং ডাঙৰীয়াই টুইট কৰি লিখিলে তেওঁক ছাছপেণ্ড কৰিছে। ছাছপেণ্ড কৰাটো ডাঙৰ কথা নহয়, ছাছপেণ্ডটো হৈয়ে থাকে, মানুহ বহুত বেলেগ বেলেগ অনুষ্ঠানতো ছাছপেণ্ড হয়, কেতিয়াবা মানুহে ভুল কিবা কাম কাৰ্যত লিপ্ত হৈ ছাছপেণ্ড হয়, বা কাৰোবাৰ লগত কাজিয়া কৰি ছাছপেণ্ড হয়, ছাছপেণ্ড হোৱাটো ডাঙৰ কথা নহয়। তেওঁ ছাছপেণ্ড হৈছে, দুই তিনিদিনৰ কাৰণে ছাছপেণ্ড হ'ব বা দুমাহৰ কাৰণে ছাছপেণ্ড হওক, আকৌ তেওঁ কিন্তু চাকৰিলৈ পুনৰ ঘূৰি আহিব। কিন্তু তাতোতকৈ যদি বেলেগ কিবা সিদ্ধান্ত ল'ব পাৰে চৰকাৰে, সেই সিদ্ধান্তটো লোৱা উচিত বুলি আমি ভাবোঁ। কাৰণ তেওঁ, আমি দেখিছোঁ মানুহে কয় যে এষাৰ কথা আছে যে এবাৰ ভুল কৰাৰ পিছত তেওঁক যদি উচিত শাস্তি দিয়া নহয়, তেওঁ আকৌ কৰে, আকৌ সেই ভুল কৰে। এজন ছাত্ৰক ক্লাছৰ পৰা যদি বাহিৰলৈ উলিয়াই দিয়ে মাষ্টৰজনে, তেওঁ ক্লাছৰ বাহিৰতো গৈ আকৌ উৎপাতে কৰে, বা আমিও আগতে কৰিছিলোঁ। পটককৈ মানে শুদ্ধ নহয়, আমাক দুটা মানে চিৰিকটি দিয়াৰ পিছতহে আমি তাক শুদ্ধ কৰিবলৈ চেষ্টা কৰোঁ। গতিকে উচিতমূলক এটা সিদ্ধান্ত লওক, যাতে পুনৰবাৰ এই এনেকুৱা মানে মানুহৰ ওপৰত হেঁচা প্ৰয়োগ যাতে আৰক্ষী বিষয়াসকলে নকৰে। হয়, আৰু এটা কথা মই ক'বলৈ লৈছোঁ যে এটা স্বৰ বা দুটা স্বৰ, সেইটোতকৈ ডাঙৰ কথা এগৰাকী ব্যক্তিৰ আত্মসন্মান। সেই স্বৰ দুটা বা মুখেৰে হয়তো অকণমান তেজ উলিয়াইছে, সেইটো কোনোবা হস্পিটেলত ঠিক হৈ যাব, কিন্তু সেই আত্মসন্মানটো কোনে ঘূৰাই দিব? আৰক্ষী বিভাগে জ্ঞানদীপৰ সেই আত্মসন্মানটো ঘূৰাই দিব পাৰিবনে? হয়, আপুনি ঠিকেই কৈছে, এগৰাকী ব্যক্তিৰ কাৰণে আত্মসন্মানটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। তেওঁ অৰ্থ অভাৱত পৰি কষ্ট কৰি তেওঁ ডেলিভাৰী বয় কাম কৰি তেওঁ পইচা গোটাই আছিল, তাৰ মাজত যেতিয়া তেওঁ এনেকুৱা এটা বিপদৰ সন্মুখীন হৈছে, তাত তাকো তেওঁ ৰাজহুৱাভাৱে গোটেই গোটেই ঘটনাটো ভাইৰেল হৈছে, তেওঁ যথেষ্ট আত্মসন্মান আঘাত সানিছে। তাতোকৈ ডাঙৰ কথা, আত্মসন্মানৰ উপৰি তেওঁ মানৱ অধিকাৰ আচলতে ব্যৱহৃত হৈছিল ক'ব পাৰি। কাৰণ যদি তেওঁ ভুলো কৰিছিল, ভুল কৰাৰ বিনিময়ত তেওঁ হয়তো জৰিমনা বিহিব পাৰে, বা আৰক্ষীয়ে তেওঁ বুজাব পাৰে, বা কেছ হ'লেও দিব পাৰে, কিন্তু কেতিয়াও এগৰাকী এজন পুলিচৰ এনেধৰণৰ অধিকাৰ নাই যে অপৰাধীৰ ওপৰত তেওঁ হাত উঠাব, সেই অধিকাৰটো কেতিয়াও নাই। সেই পুলিচজনে তেওঁ মানৱ অধিকাৰৰ আঘাত সানিছে, আৰু তাতকৈ ডাঙৰ তেওঁ আত্মসন্মানৰ আঘাত সানিছে। এতিয়া তেওঁ হয়তো কাইলৈ আন ঠাইলৈ নাযাবও পাৰে, ডেলিভাৰী বয় কাম তেওঁ এৰি দিবলগীয়াও হ'ব পাৰে, তেতিয়া তেওঁৰ জীৱনটো কি হ'ব, তেওঁৰ পৰিয়ালটো কি হ'ব, সেইটো কথা থাকিব। আৰু তেওঁ এনেকুৱা এটা আজি গোটেই ঘটনাটো আজোঘোৱা গোটেই অসমতে আজি ভাইৰেল হৈছে, তেওঁ আজি সকলোৱে চাইছে বাতৰিত, তাৰপিছত তেওঁ কিবা ঈশ্বৰে নকওক কিবা যদি ভুল সিদ্ধান্ত লয়, তাৰ কাৰণে দায়ী কোন হ'ব? অসম আৰক্ষী দায়ী হ'ব, মুখ্যমন্ত্ৰীক গৃহ বিভাগে দায়ী হ'ব, সেইকাৰণে এই ভুলখিনি কোনে শাস্তিটো ভুগি ল'ব, সেইটো আমি ক'ব বিচাৰিম। এনেকুৱা ঘটনা আগলৈ যাতে কেতিয়াও নহয়। জ্ঞানদীপে যদি কালিৰ পৰা ৰেপিডো নচলায় বা ডেলিভাৰী বয় নহয়, তেতিয়া তেওঁ যি ভৰণ পোষণ, তেওঁ যি অৰ্থনৈতিক দৰিদ্ৰতাত তেওঁ ভুগি আছিলে, তেওঁৰ ঘৰখন চাই আছিলে, সেই দায়িত্ব কোনে ল'ব, এটা ডাঙৰ প্ৰশ্ন। সেই প্ৰশ্নটোৰ উত্তৰ নিশ্চয় আমি বিচাৰিম যে জ্ঞানদীপৰ সেই
যিখিনি খৰচ জ্ঞানদীপে নিজে সৎ পথেৰে উপাৰ্জন কৰি আছিল সেই উপাৰ্জনখিনি কালিৰ পৰা কোনে বহন কৰিব? আৰু এটা কথা যে আমি দেখা পাওঁ যে মই পৃথিৱীৰ উদাহৰণ নিদিওঁ, ভাৰতবৰ্ষৰ উদাহৰণ নিদিওঁ, অসমতে এনে বহু উদাহৰণ আছে, আজি বহু ব্যক্তিত্ব বা সমাজৰ প্ৰতিষ্ঠিত ব্যক্তি যাৰ অতীত খুচৰি চালে আমি দেখা পাওঁ যে কোনোবাই দৰিদ্ৰতাৰ কাৰণে গেলামালৰ দোকানত কাম কৰিছিল, এতিয়া বহুত ডাঙৰ চিকিৎসক হৈছে। কোনোবাই কাৰোবাৰ ঘৰত চাকৰ হিচাপে আছিল, এতিয়া কোনোবা বিজ্ঞানী, কোনোবা ইঞ্জিনিয়াৰ, কোনোবা ডাঙৰ পুলিচ বিষয়া। যে সেইসকল লোকে যদি এনেকুৱা এটা ঘটনাৰ সন্মুখীন হ'লহেঁতেন তেওঁলোক হয়তো আজি এনেকুৱা এটা হ'ব নোৱাৰিলেহেঁতেন। তেওঁলোকৰ নিজৰ অধ্যৱসায় শ্ৰমৰ জৰিয়তে তেওঁলোকে আজি ডাঙৰ মানুহ হৈছে। এই ক্ষেত্ৰত তোমাৰ নামটো প্ৰথমতে ক'বা। মোৰ নাম নিশান্ত ভৰদ্বাজ, ঘৰ মোৰ বিশ্বনাথ জিলাৰ বিশ্বনাথ চাৰিআলিত। এই বিষয়ে তুমি কি ক'বা? হয় চাওক, মই এই বিষয়ে কোৱাৰ আগতে মই আমাৰ অসম আৰক্ষীৰ সংস্কাৰ সাধনৰ দুই এটা কথা ক'ব বিচাৰোঁ। এতিয়া আমাৰ জ্ঞানেন্দ্ৰ প্ৰতাপ সিং, আমাৰ DGP মহোদয়ে বহুত কৈ থাকে যে তেখেতে সংস্কাৰ সাধন কৰে, যে আৰক্ষী যিটো আৰক্ষী, গোটেই আৰক্ষী চাউনী, আমাৰ যি অসম আৰক্ষীৰ তেখেতে কৈ থাকে যে সংস্কাৰ সাধন কৰে। এতিয়া কথা হ'ল যে এগৰাকী DGP বা মুখ্যমন্ত্ৰী মহোদয়গৰাকীয়ে অকলে কেতিয়াও ইমান ডাঙৰ ৰাজ্য এখনৰ সকলো জেগাৰ সংস্কাৰ সাধন কৰিব নোৱাৰে। তাৰ কাৰণে আমাৰ যিসকল আৰক্ষী বিষয়া আছে তেওঁলোকে নিজেও ভাবি ল'ব লাগিব যে সমাজখন আমাৰ আৰু গতিশীল সমাজখনক আমি ঊৰ্ধ্বমুখী কৰিম। গতিকে মই এটা কথা ক'ব বিচাৰিছোঁ যে মোৰ লগৰ ল'ৰা এজন, তেখেতে এদিন মানে হেলমেট পৰিধান নকৰাকৈ গ'ল। হেলমেট পৰিধান নকৰাকৈ যোৱাৰ কাৰণে কি কৰিছে, তেখেতৰ ফাইন কাটিছে 1000 টকা। ফাইন কাটি পেলাই কৈছে যে তুমি 1000 টকা দিব নালাগে, তুমি 300-500 টকা এটা দিয়া আৰু দি পেলাই গুচি যোৱা, তেতিয়া তোমাৰ ফাইন নকৰোঁ। গতিকে এইটো আচলতে ভুল। আজি যদি ফাইন যদি কৰি দিলে হয়, ঘৰৰ মানুহে গম পালে হয়, আৰু এতিয়া ল'ৰাজনৰ সেইটো শুধৰণি হ'ল হয়, কিন্তু তেওঁলোকে আল্টিমেটলি তেওঁলোকে কি কৰিলে, যে ঘোষ ল'লে, লৈ পেলাই। গতিকে এইটোৱে বহুত ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন কৰে। আমাৰ যিটো GDP হওক বা আমাৰ যিটো যিবোৰ আমাৰ কৰ সংগ্ৰহৰ ক্ষেত্ৰতো এটা বহুত ডাঙৰ প্ৰভাৱ পৰি যায় এইটো ক্ষেত্ৰত। গতিকে মই আজি দ্বীপৰ যিটো ঘটনা হৈ গ'ল, এইটোৰ উপৰিও মই অসম আৰক্ষীৰ এই স্বৰূপটো মই এবাৰ উদঙাই দিব বিচাৰিছোঁ যে এইবিলাক সচৰাচৰ ঘটি থকা ঘটনা, কিন্তু আমাৰ চকুত পৰে বা আমিও ধৰি লওক যে আওকাণ কৰি দিওঁ যে হ'ব 200 টকা বা 500 টকা এটা যিটো বাছি আহিছোঁ, আমিতো 1000 টকা এটা দিব লগা নহ'ল। গতিকে এই মই ভাবোঁ যে অকল DGP বা উচ্চপদস্থ বিষয়া বা মন্ত্ৰী বিধায়কসকলেই যদি কয় যে আমি অকলেই মানে, তেওঁলোকে যদি ভাবে যে আমি সংস্কাৰ সাধন কৰিম, এইটো কেতিয়াও সম্ভৱ নহয়। আমি সাধাৰণ নাগৰিকসকল, বিশেষকৈ পুলিচ বিষয়াসকল, সকলো একদম কনিষ্ঠবলজনৰ পৰা আৰম্ভ কৰি একদম DGP পৰ্যায়ৰ সকলো ব্যক্তিয়ে যদি ভাবে যে আমি অসম আৰক্ষীটোক সংস্কাৰ কৰিম, তেতিয়াহে অসম আৰক্ষীয়ে এক উন্নত ৰূপ পাব। এতিয়াও যথেষ্ট উন্নত হৈছে, কিন্তু আৰু উন্নত হ'বলৈ আছে। অসম আৰক্ষীৰ সংস্কাৰৰ বহু প্ৰয়োজন আছে। মই আৰু এগৰাকী ছাত্ৰ আছে, কি নাম? নমস্কাৰ, মোৰ নাম শ্ৰী লবাৰতী, মই গোলাঘাট জিলাৰ পৰা আহিছোঁ। হয়, ঘৰত কোন কোন আছে? ঘৰত মা আছে, দেউতা যোৱা বছৰ 23 চনৰ ছেপ্টেম্বৰ 7 তাৰিখে ঢুকালে, দাদা আছে, নবৌ আছে। এতিয়া যিমানখিনি পইচা ইয়ালৈ তোমালৈ পঠিয়াই, সেইখিনি তোমাৰ কাৰণে চাফিচিয়েণ্ট নে তুমি অন্য কিবা ইনকাম কৰা? না না, মানে মই সেইখিনি মোৰ কাৰণে চাফিচিয়েণ্ট নহয়, কিন্তু মই ইনকামো নকৰোঁ। সেইখিনি পইচা মই মোটামুটি চলিবও নোৱাৰোঁ, আৰু এনেকৈ মই ভিতৰতে মানে কিবা সৰু সুৰা যদি জব পাওঁ বা তেনেকৈ কিবা পাৰ্ট টাইম জব পোৱা যায়, তেতিয়া কৰিম বুলিও আশা এটা আছে। কিন্তু কালি যিটো অনৈতিকতা মানে অনৈতিক ঘটনা যিটো ঘটিলে, তাৰ পৰা মোৰ মানসিকতা ভাঙি গৈছে। কালি আজি সেই দাদাজনৰ লগত হ'ল, কালি যদি মই যাওঁ কৰিবৰ কাৰণে, কালি কিনে সেইটো ঘটনা মোৰ ওপৰতো হ'ব। কিন্তু আৰক্ষীজনক যদি ছাছপেণ্ড কৰিছেতো ভালেই কৰিছে, কিন্তু ন্যায় যিটো নৈতিক ন্যায়ভাৱে সেইটো মানে ন্যায় পোৱা নাই। এইটো আমি এনেকৈ ক'ব পাৰি, বিনাশ কালে বিপুল বুদ্ধি বুলি এটা শ্লোক আছে, সেইটো আমি পাইছোঁ, কিন্তু যদি সঠিক ন্যায়টো পোৱা নাই, সঠিক সিদ্ধান্ত ল'ব লাগিব আৰু বিচাৰ বিবেচনা কৰি ভাল এটা সিদ্ধান্ত পোৱা যায় যাতে। আৰু সেই দাদাজনৰ যিজন যি, এতিয়া আমি মানুহৰ ভিতৰৰ কথা ক'ব নোৱাৰোঁ, কিন্তু দাদাজনে এটা কি ভাবিছে কি নাই, এতিয়া কালি যিটো ডাঙৰ ঘটনা ঘটিছে তাৰ প্ৰতি বা সেইটো আমিও ফিল কৰিছোঁ, কিন্তু দাদাজনৰ এতিয়া মানসিকতা কি ভুগিছে, সেই তাৰপৰা যাতে উপনীত হ'ব পাৰি বা ভাল সিদ্ধান্ত লৈ আকৌ মনোবল আনিব পাৰি, তেনে কিবা এটা সঠিক সিদ্ধান্ত ল'ব লাগিব। এইগৰাকী ছাত্ৰ, তেখেতৰ ঘৰৰ পৰা যিখিনি টকা পইচা পঠিয়াই, সেই পইচাখিনিৰে তেওঁ ভালদৰে চলিব নোৱাৰে বুলি কৈছে। তেওঁ কৈছে যে মই এটা কাম কৰিবলৈ বিচাৰোঁ, মই এটা চাকৰি কৰিবলৈ বিচাৰোঁ, কিন্তু যোৱাকালিৰ ঘটনাটোৱে তেওঁক সেই যে কাম কৰাৰ এটা উৎসাহ আছিল, সেই উৎসাহটো নোহোৱা কৰিছে। এতিয়া তেওঁ ঠিক সেইদৰে ঘৰৰ পৰা পঠিওৱা সেই পইচাকেইটাৰে কোনোমতে ইয়াত চলি থাকিব লাগিব। তেওঁৰ যদি স্কিল আছে, তেওঁ যদি জানে, তেওঁ যদি এটা টিউচন কৰাৰ
সামৰ্থ্য আছে তেওঁ সেই টিউশ্যনটো কৰিবলৈ যাবলৈ ভয় কৰিব, কাৰণ বাটত যদি ধৰি কোনো আৰক্ষী বিষয়াই তেওঁক প্ৰহাৰ কৰে। মোৰ লগত আৰু এগৰাকী ছাত্ৰ আছে, তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম অবিনাশ বৰা, মই গোলাঘাট জিলাৰ দেৰগাঁৱৰ পৰা আহি বৰ্তমান কটন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি আছোঁ। মই এটা কথা সুধিব খুজিছোঁ, জ্ঞানদীপে ভয় খাইছে, মাকে ভয় খাইছে, আৰু লাহে লাহে আমিবোৰেও ভয় খাইছোঁ, এই জ্ঞানদীপৰ ভয়টো আঁতৰাব লাগিব, কেনেকৈ আঁতৰাব? চাওক, সেই ভয়টো আমি খাইছোঁ, আমাক খুৱাইছে, আমি চবেই খাইছে বা সেই ভয়টো খাইছে চব ৰাইজে, আৰু ভয়টো খুৱাইছে। এই যে ভয়টো খুৱাইছে, কেনেকৈ খুৱাবলৈ পালে তেওঁলোকে? এটা কথা চাওক, এখন সংবিধান আছে, সেই সংবিধানখনৰ অধীনত আমি সমগ্ৰ গোটেই দেশবাসী বা আমি নাগৰিকসকল আছোঁ, আৰু যিজনে এই কামটো কৰিছে, এজন ছাত্ৰক প্ৰহাৰ কৰি পেলাই যিজনে সেই কামটো কৰিলে, তেওঁ এখন সংবিধানৰ অধীনতে আছে। কথাটো হৈছে, যদি কোনোবাই কিবা অপৰাধ কৰিছে, তেওঁক এটা সাংবিধানিক ব্যৱস্থাৰ মাজেৰে এখন সংবিধানৰ অধীনত তেওঁ সেই অপৰাধটো বিচাৰ কৰাৰ, তেওঁক শাস্তি প্ৰদান কৰাৰ এটা সুবিধা আছে। তাকে নকৰি পেলাই অইন এজনে তেওঁক, তাকো এজন খাকি পোছাক পিন্ধা এজন মানুহে কেনেকৈ ক'ব পাৰিলে যে মাৰি পেলাম? এইটো কেনেকুৱা কথা হ'ল? এই কথাটোৰ অৰ্থটো কি? এনেকুৱা এটা মানে তেওঁলোকে আমাক পৰিৱেশৰ ধাৰণা আমাক দিব বিচাৰিছে যে আমি আজি জ্ঞানদীপক কৰিছে, কাইলৈ হয়তো মোকো কৰিব পাৰে, গতিকে মই ওলাই নাহোঁ। এনেকুৱা এটা মানে পৰিৱেশ দিছে যে আমি ৰাস্তাত কেনেকৈ খোজকাঢ়িম, পদূলিৰ বাছ হ'ম কেনেকৈ আমি? আন বাদ দিছোঁ, কাইলৈ আজি জ্ঞানদীপ বৰাৰ যিধৰণে এটা ভয় খোৱাৰ কথা কৈছে, সেইটো ভয়টো ময়ো খাইছোঁ, আপোনালোকেও খাইছে, চবেই খাইছে। গতিকে কাইলৈ যদি ময়ো ভাবিছিলোঁ যে এতিয়া চব তেনেকুৱা এটা আৰ্থিক দুৰৱস্থাৰ সন্মুখীন আমি চবেই হৈ থাকোঁ, আমি মই নিজেই তাৰ ভুক্তভোগী। যেতিয়া আমি মাহেকৰ ৰুমৰ ভাড়াটো দিওঁ, তেনে আমি চিন্তা কৰিব লাগে, সেই মাহটো দিয়াৰ পাছত অহা মাহত আমি ক'ৰপৰা দিম, কেনেকৈ কি কৰিম, ক'ৰপৰা যোৱা টাপলি মাৰিম, আমি চিন্তা কৰিব লগা হয়। তেনেকুৱা অৱস্থাত আমি প্ৰত্যেকেই ভাবোঁ যে আমাক ইয়াত ঘৰখনক অকণমান সকাহ দিবলৈ আমিও কিবা এটা সৰু সুৰা উপাৰ্জনৰ পথ কিবা উলিয়াব পাৰোঁ নেকি, ৰেপিডো হওক, টিউশ্যন হওক, জমেটো কিবা কৰিব পাৰি নেকি। গতিকে তেনেকৈ দুয়োকে সেই উপাৰ্জনৰ পথটো উলিয়াই আছে। তাকে কৰিবলৈ যাওঁতে যদি কোনোবাই এনেকুৱা বাধাৰ মুখামুখি হয়, সঁচাকৈ বৰ এইটো দুখ লগা কথা, যিহেতু য'ত আমি নিজে ইয়াৰ ভুক্তভোগী, সঁচাকৈ সেইটো মানি ল'ব নোৱাৰা কথা। আৰু প্ৰকৃতাৰ্থত বিচাৰিছোঁ যে এটা দৃষ্টান্তমূলক শাস্তি হওক, যে তেওঁ এখন সংবিধানৰ অধীনত থাকি এটা অসাংবিধানিক কাম কৰিছে, গতিকে তাৰ এটা সাংবিধানিক বিচাৰৰ যোগেদি এটা সাংবিধানিক দৃষ্টান্তমূলক শাস্তি হওক, যাতে কাইলৈ পাছত ইয়াৰ এনেকুৱা এটা ঘটনা নহওক, আমি স্পষ্ট দাবী সেইটোৱে বিচাৰোঁ। ধন্যবাদ। এই কথাখিনি শুনি নিশ্চয় আপোনালোকে অনুভৱ কৰিছে, অনুধাৱন কৰিছে যে এটা ভয় সকলোৰে মনলৈ আহিছে, এই ভয়টো আমি ভাঙিব লাগিব। কাইলৈ জ্ঞানদীপে ডেলিভাৰী বয় হিচাপে উপাৰ্জন কৰিব লাগিব, আৰু তাৰ কাৰণে আপোনালোকে সকলোৱে সহযোগিতা আগবঢ়াব লাগিব। অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে যদি সামাজিক মাধ্যমত এটা বাক্য লিখে যে আমি জ্ঞানদীপৰ লগত আছোঁ, তেতিয়াহ'লে মই ভাবোঁ জ্ঞানদীপৰ কিছু ভয় ভাঙিব। আপোনালোকে যদি জ্ঞানদীপৰ লগত নাই যেন আজি অনুভৱ হৈছে, কাৰণ জ্ঞানদীপে যেতিয়া আজি সংবাদ মাধ্যমৰ আগত বক্তব্য ৰাখিছিলে, তেওঁ খুব ভয় কৰি থকা, তেওঁ কৈছে যে মোৰহেই দুখ আছিলে, এনেধৰণৰ কিছু কৈছে। কালিৰ পৰা হয়তো জ্ঞানদীপে জমেটোত বা তেনেকুৱা ডেলিভাৰী বয় হিচাপে কাম নকৰিব। গতিকে জ্ঞানদীপৰ ভয় ভঙাটো অতি প্ৰয়োজনীয় হৈ পৰিছে। এই কটনীয়ানসকলৰ লগত মই আজি এই আলোচনা কৰিছোঁ, তেওঁলোকেও বিচাৰিছে জ্ঞানদীপৰ ভয় ভাগক, প্ৰতিজন শ্ৰমজীৱী যুৱকৰ ভয় ভাগক, প্ৰতিজন যুৱক। আৰু আমি কেতিয়াবা দেখা পাওঁ ৰাস্তাত কোনোবা এখন ঠেলা লৈ এগৰাকী ঠেলা বুঢ়া বৃদ্ধ ঠেলা ওলাই ঠেলা লৈ ৰাস্তাটো পাৰ হ'ব যাওঁতে খুব দামী বিলাসী গাড়ীৰ পৰা ড্ৰাইভাৰ বা মালিকে তেওঁক কয়, ঐ ঠেলা অলপ ভালকৈ চলাব নোৱাৰ, এই ৰাস্তাটো কি সেই বিলাসী গাড়ী চলোৱা মানুহবোৰৰেই নেকি, এই ৰাস্তাটো ৰাজপথটো কি তেওঁলোকৰেই নেকি? তাতে যদি কোনোবা এজন দুখীয়া মানুহ গৈছে, তেওঁক টিটকাৰি মাৰে, গাড়ীৰ পৰা বেয়া ব্যৱহাৰ কৰে, এই ক্ষেত্ৰত মই আকৌ আহিছোঁ, এই কথাটো কি ক'বা? বহুত ক্ষেত্ৰত দেখা পাওঁ, মই নিজেই সন্মুখীন হৈছোঁ, কোনোবা যদি ঠেলা পাৰ হ'ব খোজে, তেতিয়া কয় এই ঠেলা, আৰু বহুতো অশ্লীল শব্দ কয়। সেই শ্ৰমজীৱী মানুহবিলাকৰ প্ৰতি সকলোৰে কিয় ইমান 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 কিয় ব্যৱহাৰ, এই ব্যৱহাৰ কিয়? চাওক, আচলতে কালিৰ যিটো ঘটনা, কালিৰ ঘটনাটোৱে আচলতে বহুতো মানে মানসিকতাৰ মানে তথ্য পোহৰলৈ আনিছে বুলি মই ক'ম। কালি আচলতে যিটো চৰ বা ঘোচা জ্ঞানদীপক মাৰিছে, আচলতে সেই চৰ বা ঘোচাটো কেৱল জ্ঞানদীপকে মৰা নাই, অসমতে হওক বা ভাৰতবৰ্ষতে হওক বা এইখন পৃথিৱীতে খাতি খোৱা মানুহ, যিমান খাতি খোৱা মানুহ আছে, শ্ৰমজীৱী মানুহ আছে, প্ৰত্যেকজন খাতি খোৱা মানুহৰ মুখত কিন্তু কালি সেই চৰ বা ঘোচাটো পৰিছে। যে এটা কথা স্পষ্ট হৈ পৰিছে যে এইখন
চৰকাৰ বুলিয়ে মই কৈছোঁ, যিহেতু তেওঁলোকৰ অধীনতে আছে সকলোখিনি বস্তু বা এই প্ৰশাসন যন্ত্ৰটোৱে, যে কৰ্মৰ কামৰ কোনো সৰু বৰ নাই বুলি আমি কৈ আহিছোঁ, সেই সৰুৰ পৰা পঢ়ি আহিছোঁ। এই কামৰ সৰু বৰ কামৰ সৰু কামৰ মানুহ হ'লে যে আমি চৰ মাৰি দিম, গোচা মাৰি দিম, এই ৰাস্তাত গ'লে কিবা এটা কৰিম, ডাঙৰ মানুহ ইন'ভাখন বা ডাঙৰ ফৰ্চুনাৰ গাড়ীখন লৈ পাৰ হৈ গ'লে আমি নকম, সেই কথাটো স্পষ্টকৈ দেখা পোৱা গৈছে। সেইকাৰণে কৈছোঁ যে আমি জ্ঞানদীপৰ লগত আছোঁ, জ্ঞানদীপে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। আপুনি ইতিমধ্যে যিটো কথা কৈছে যে আমি সামাজিক মাধ্যমত সকলোৱে লিখোৱা হওক যে আমি জ্ঞানদীপৰ লগত আছোঁ, জ্ঞানদীপে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। আৰু এই যে আমি কথা যে পাতিছোঁ যে জ্ঞানদীপৰ কথা, এইটো অকল এজন জ্ঞানদীপৰ কথা নহয়, জ্ঞানদীপ এটা মাত্ৰ উদাহৰণে মাত্ৰ। আমি সামাজিক মাধ্যমত যিটো দেখা পালোঁ, বহুতো প্ৰান্তৰ পৰা আমালৈ যেতিয়া ফোনবোৰ আহিছে, মেছেজবোৰ আহিছে, কৈছে ভাইটি যে কালি জ্ঞানদীপৰ সৌভাগ্য মানে দুৰ্ভাগ্য নাজানো যে তাতে ভিডিঅ' কৰা মানুহ আছিলে, কিন্তু অসমৰ বিভিন্ন প্ৰান্তত এতিয়াও এনেকুৱা ঘটনা সংঘটিত হৈ আহিছে। গুৱাহাটী মহানগৰীতে চাওক, অসমৰ প্ৰাণকেন্দ্ৰ গুৱাহাটী মহানগৰী, স্মাৰ্ট চিটি বুলি কওঁ, তথাকথিত স্মাৰ্ট চিটিত তথাকথিত স্মাৰ্ট পুলিচে কালি যি ঘটনা কৰিলে, তাতেই এনেকুৱা ঘটনা কৰিবলৈ তেওঁলোকে সাহস কৰিছে। অসমৰ বিভিন্ন চুকে কোণে থকা, য'ত ইণ্টাৰনেট এতিয়াও পোৱা নাই, য'ত চাগে লাইটৰ পোহৰটো এতিয়াও পোৱা নাই, তাত কেনেকুৱা ঘটনা সংঘটিত হ'ব পাৰে। সেইকাৰণে বাৰে বাৰে কৈছোঁ যে এই চৰ বা ঘোচাটো জ্ঞানদীপৰ মুখত পৰা নাই, শ্ৰমজীৱী প্ৰত্যেকজন মানুহৰ মুখত পৰিছে, খাতিখোৱা মানুহৰ মুখত কালি চৰ বা ঘোচাটো পৰিছে। সেইকাৰণে চৰকাৰখনে বা এই প্ৰশাসন যন্ত্ৰটোৱে সকলোকে, এজন ৰিক্সাৱালাক যিমান সন্মান কৰে, এজন ঠেলাৱালাক যিমান সন্মান কৰিব লাগে আচলতে সন্মান নকৰে, এজন বিষয়াক, উচ্চপদস্থ বিষয়াৰ পৰা ৰিক্সাৱালা ঠেলাৱালা সকলোকে যাতে সমান দৃষ্টিৰে চায়, এই কথাটো আমি সুনিশ্চিত কৰিব লাগিব। হয়, ধন্যবাদ। মই এটা কথা উপলব্ধি কৰিছোঁ যে আমি আমাৰ মানসিকতা সলনি কৰিব লাগিব। আমাৰ মানসিকতা সলনি কৰাৰ কাৰণে এই কটন বিশ্ববিদ্যালয়ৰ মজিয়াৰ পৰাই আমি আহ্বান জনাইছোঁ যে আমি জ্ঞানদীপৰ লগত আছোঁ, জ্ঞানদীপৰ ভয় আমি ভাঙিব লাগিব। আৰু সেয়ে সকলোৱে সামাজিক মাধ্যমত যদি লিখে যে মই জ্ঞানদীপৰ লগত আছোঁ, তেতিয়াহ'লে আমি এটা মানসিকতা সলনি কৰাৰ এটা আন্দোলন আজি কটনিয়ানৰ কটন বিশ্ববিদ্যালয়ৰ এই মজিয়াৰ পৰাই আৰম্ভ কৰিব পাৰোঁ, য'ত প্ৰতিজন শ্ৰমজীৱী মানুহে হাঁহিমুখে নিৰাপদভাৱে ৰাস্তালৈ ওলাই আহিব পাৰিব, দুপৰ নিশা তেওঁলোকে ৰাস্তাত ঘূৰিব পাৰিব, চহৰত ঘূৰিব পাৰিব। আৰু আপুনি যদি মে চকীদাৰ হওঁ বুলি প্ৰফাইলটো চেঞ্জ কৰিব পাৰে, এটা ছ'চিয়েল মিডিয়াত মেছেজ দিব পাৰে, তেতিয়াহ'লে কিয় নোৱাৰে মই জ্ঞানদীপৰ লগত আছোঁ বুলি এটা ছ'চিয়েল মিডিয়াত মেছেজ দিবলৈ। আহক, এটা নতুন চিন্তাৰে, এটা নতুন পৰিকল্পনাৰে আমি সমাজখন শুধৰাই লওঁ। ধন্যবাদ।